ৰাতি 2টা 6 হৈছে, দাড়ি কাটি ল'ম, কালি গাড়ী আনিব যাম, তো 2:31 আৰু ৰাতিপুৱা 6টাতে উঠিব লাগিব। হেল্ল' ফ্ৰেণ্ড, এম কম শৰ্মা, ৱেলকাম টু মাই ইউটিউব চেনেল। এতিয়া আহি পালোঁ টাটা শ্ব'ৰুম, মানে আহি আছোঁ বৰ্তমান। লেটছ গ' লেটছ গ' লেটছ গ' মোরখন কিমান নম্বর পড়ছে? মোরখন কিমান নম্বর পড়ছে? সেইটো 4,100,000 কিবা দাম। সাউথ জোনে এইটো দিন আহি গল যে টিয়াগো টেস্ট ড্রাইভ কৰিলো আৰু টিয়াগো লম বুলি আৰু লগতে খাই দিলে আহি গল। টিয়াগো রেডি হৈ আছে, তুমি খালি ইনষ্টাগ্ৰামত আহিব লাগিব। কিন্তু কি কৰিব আহিছো আমি? বিক্ৰী কৰিব আহিছো। আজি আমার শর্মা দা এখান 52 লম, আমার হিসাব রথ আর মনটা কেন আপনার আজি আৰু ইহঁতে আহিছে কাৰণে আৰু বেছি এক্সাইটেড। আৰু এক্সাইটেড মানে কি হ'ল, ভিডিঅ'ত আজি আমাৰ চিনেমাটোগ্ৰাফী কৰিব, মানে ক্ৰেডিটটো দিবই লাগিব। চবতে ডাঙৰ কথা হ'ল কি, মই আহিছিলোঁ ঠিকেই, কিন্তু মইতো গম নাপাওঁ বিমলৰ যি ইউনিফৰ্ম যি এইটো কোনে কি, মই নিজকে নিজে ভাবিছোঁ বিমলত মই কাম কৰোঁ নেকি। ভাগ্য ভাল লমেণ্টো কোনো নিপিন্ধি দিলোঁ, যদি অকলে পিন্ধিলোঁ হয় ন আজি বঢ়িয়া। ই ভিডিঅ' কৰিব আৰু আমাৰ ভিডিঅ' কৰিব ফটো, এইটো সকলোবিলাক আহি আছে, মোৰ ফ্ৰেণ্ডবিলাক আৰু চব ৰেডি হৈ আছে, ফোনাফোনি অলপ অলপ হৈ আছে, গাড়ী এইফালে ৰেডি হৈ আছে। এটা আনবক্সিং ভিডিঅ' হ'ব আৰু, আনবক্সিং গাড়ীৰ আনবক্সিং। আমি সকলোবিলাক বহি ৰখি আছোঁ, জিতুল আছে, ইন্দ্ৰ আছে, গিম্বেল, এইফালে আমাৰ মা আছে বহি। মা কেনে দিছে, কেনেকুৱা লাগছে? এইফালে মই আৰু বাকীবিলাক আছে সেইপিনে। আমাৰ অনদা ব্যক্তি সন্মানীয় ব্যক্তি আমাৰ শুভমে বোলে কেক লৈ এইটা চিন্তা সকলো বছৰ থাকিবই লাগিব। শুভম কি কোৱা, কেক লৈ ল'লে? আমাৰ এতিয়া কেক কাটিব লাগিব আৰু সকলোৰে পৰা চেলিব্ৰেশ্যন কৰিম আৰু। আপোনালোকে ভিডিঅ'টো চাই থাকক, একদম লাষ্টলৈ কি হয় কি নহয় সকলোখিনি গমাই থাকিব। আমি কেকটো কাটো, গাড়ীখন আছে, আগতে কেক কাটো, কেকটো কাটা হোৱাৰ পাছত আমি গাড়ীখন মানে আনবক্সিং কৰিম আৰু। এই আমাৰ শুভমে গতিকে কেক লৈ আহিলে ধুনীয়াকৈ, আৰু সকলো এণ্টিয়াৰ টীম আছে আমাৰ গোটেই, আৰু মোৰ লগত সকলোবিলাক ফ্ৰেণ্ড আছে, সকলোবিলাক আপোনালোকে চাই লওক কোন কোন আছে। কেমেৰা পেন কৰি কেক কাটিম আৰু আমি, আৰু সকলোবিলাক কেক বগাই খালি খাম আৰু। এতিয়া তেনেহ'লে ষ্টাৰ্ট কৰি দিওঁ, লাহে লাহে কৰি দিওঁ। অঁ, কংগ্ৰেচুলেশ্যনছ, থেংক ইউ। কেণ্ডেলটো নুমাব পাৰি, কেণ্ডেলটো মই দেখাই নাপালোঁ। কি কোৱা
লগতে সিনেমেটিক ভিডিওটো চাবো কেনেকুৱা লাগিছে কব মোৰ মুখত আন্ধাৰ হৈ আছে নেকি অলপ তো গাড়ীটো এইফালে ৰেডি হৈ আছে আনবক্সিং কৰিবৰ কাৰণে ৰৈ আছো আজি জাষ্ট চিনেমেটিক লুক যে শ্ব'ৰুমত আহিলোঁ কেনেকৈ গাড়ী পাৰ্চেছ কৰিলোঁ প্ৰচেছ কিনি এভৰিথিং আজিও আজি হ'ল টাটাৰ মানে এইটো 4 লাখ গাড়ী চেল হৈছে টাটা টিয়াগোৰ তাৰ ওপৰত কিবা এটা আছে চেলিব্ৰেশ্যনো আছে আৰু সেই চেগতে ময়ো পাই গ'লোঁ যে মোৰ গাড়ীখনো মানে সেইটো তাত মই টিয়াগৈ ল'লোঁ টিয়াগৰ চেলিব্ৰেশ্যনে আছে এই দুটা বস্তু একেলগে দুটা হৈ গ'ল একদম জবৰদস্ত হৈ গ'ল পিছফালে আছে বিহাইণ্ড দ্য চিনত কোনজন আছে এই দিনটো আহিয়ে গ'ল কাপোৰখন ধৰি আছোঁ এতিয়া গুচাই দিম আৰু লাহেকৈ ফাটিব আৰু কাপোৰ গুচাই দিম এই সঁচাকৈ এটা মুহূৰ্ত সঁচাকৈ ৰৈ যাব আৰু সকলোৰ মাজত আৰু এই অডিয়েঞ্চখিনি চাই লওক না আপোনাৰ আছে সকলো 1, 2, 3 হৈ গ'ল আনবক্সিং হৈ গ'ল পিনে কাগজ চাগজ চব পৰি গৈছে গাড়ীখন লক আছে এতিয়া খুলিম লাহেকৈ কাৰণ চাবিটো মোক দিয়া নাই চাবিটো দিব এতিয়া লাহেকৈ খুলি পেলাই ভিতৰত সোমাম আৰু টেষ্ট লাইভটো হ'বই কোনজনী আছিল বেক চাইডত এতিয়া ক'ত গ'ল এতিয়া বস্তু এইটো ডাঙৰ চাই চাবি এটা আহিছে এইটো ডাঙৰ চাবি এইটো ডাঙৰ চাবিটো পাম আৰু মই এতিয়া লাহেকৈ চাবি লৈ আহিছে আমাৰ চুমে আৰু কি কি বস্তু আছে আৰু আৰু বহুত বস্তু আহিব দেই বহুত বস্তু পাম বহুত গিফ্ট দিব আৰু চব পিনে চাওক চব পিনে প্লাষ্টিকটো পূৰা ফুকি গৈছে মই শুকাই দিওঁ আৰু গিফ্ট পাই আছো বহুত গিফ্ট পাই আছো আৰু পাম এতিয়া গছ কৰি আমি ফোন কৰিব লাগিব জিতু কেনেকুৱা হৈছে কেনেকুৱা লাগিছে মোৰ গাড়ী ভাল লাগিছে অমিত ভাই বঢ়িয়া লাগিছে কিমান বঢ়িয়া লাগিছে বহুত বেছি বহুত ভাল লাগিছে আমাৰ ইনাৰ কেনেকুৱা লাগিছে আমাৰ আহি গ'ল লেভেল 1 হা তাৰপিছত আহিব কি আহে পাত্তা নাই আৰু এইটো ফাৰ্ষ্ট লেভেল ওৱান অফ দা লেভেল 1 না লেভেল 1 লেভেল 2 হ'ল নেকি আৰু ঘৰত তিনিটা আছে লেভেল 1 মানে কি হ'ল আমাৰ এইটো লেভেল 1 আমাৰ লেভেল হ'ল লেভেল সিটো আগৰটো তো পেলে সেট কেনেকুৱা কি হৈছে কি ক'বা একদম মানে গ্লাছৰ পৰা ওলাই যাব অনুপৰ গাড়ী ফাটা পোষ্টাৰ নিগলা গাড়ী গুঞ্জন এই একেলগে দুটা ফোন আহিছে গোটেই খতম মই খাবই নাপালোঁ খতম কৰি পেলা ঐ তহঁতে গোটেই খতম কৰিলি দেখোন ক'ত গেলি কি হৈছে গাড়ীখনে গম পোৱা যোৱা নাই ফটো এটা বেলেগ মাৰা ফটো এটা বেলেগ কোনে দিছে এইটো গোটেই তোমাক দিছে আৰু গিফ্ট গাড়ীখন ঢাকি দিলে দেখোন গমেই পোৱা নাই তলত থাকিব লাগে সেইটো এটা কথা হ'ব দিয়া থেংক ইউ এইটো দিছে কাৰণে মোক দিয়া এইটো মোক মোৰ কাৰণে এইটো ৰাখিছে মানে গতে খতম ফুল বুলি আছে মজা বস্তু এইটো এইটোৱে মজা বস্তু সঁচাকৈ বাকীবিলাক বাৰু আৰু মই লিখি থ'ম বিমল দাদা বুলি মানে আমি গছ গছনি কিমান যে ফুটবল লাগে সেইটো বহুত ইম্পৰ্টেণ্ট তুমি যে ভাবিছে কোনে
Jauh dia tata saibat lulu jauh. Bye bye. Bye bye. Tapi buat dinner murat di lah ikan kari. Thank you. Asyik. Mau bike kan asal lulu jauh tuh. Mau bike kan asal lulu jauh. Tiga sewa. Lulu jauh, lulu jauh. Take care. Happy journey. Thank you. Aamun. Ekin jawab lagu halal. Aisyu sih mana di hospital aja. Halal kan ya Aisyu. Itu. Thank you. Mana ekornya? Tenale, lupa maru. Bye bye. Bye bye. Bye bye. Abi Zain, asal tuh melaptem? Asal kemana? Aduh, lupa beli baki ya sih. Bah, cinta kau malah boleh ya? Taruh dah cinta pasta, soalnya signature. Kau tuh formulir itu kali boleh kisah le. Kau jawab sesuatu atas signature asal jangan kira justru soalnya kau signature lagi. Ini proses baki ya sih le. Kau proses kini asal. Aro tool ke tuh jadi lagi. Tanya kau ni kira asal fast track lagi bukan? Tanya oleh kari salu kami. Indra nuai dia kaitel apa bohisu? Ispine dojja kanor ini side udah dia kau malah lose asal. Kaitel lah, agam iu asal. Pura khali. Kini asal bluetooth control. Kaitel aku naik. Kaitel mic asal. Baki itu music system normal music system. Kali kon salus, soalnya itu harus saya itu fitting orang itu problem asa. Servicing itu kampung kuli di mana? Servicing itu. Tiga servicing dia tu pasti tu. Tu servicing orang kampas asa? Tiga macam. Sesi spin asa? Tu dokumentasi yang hargol amar. Sesi. Komersial handbook. Amar komersial yang berjalan tu. Kali tamam masa sale ya sepura. Woi, kuih asa. Ini nazar video. Aku udah tikma kuiru kiki bus. Tengah dulu. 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 Pas jatra khor, tapi sot bayar tak. Kalau get pass, juga lah dok. Kumari ini solo motor dari mana pak? Kau tahu si get pass puting? Ini pakai di lehola dok. Ini lekno mau nih kita taruh. Ma esu ini high nih tuh mal. Aji esu. Ini fan katik solo di mana itu YouTube udah pas lagi mana. Bye bye. Vlog pamer. Bye bye. Bye bye. Bye bye. Aku. Thank you. So, then I'll find up the log and keep our clothes and more rectum Tata to Halle, Aro Tata Motorsport, Aro Timal Tata, Aro Kivakilam of Punaba description, Digi Mala Ponte Kurivo, Nale Aro, then I'll have more per side to buy by Dilu. I'm going to go to the video. I'm going to go to the video.
আহমদ অবিন তুমি কি কিনি আছা হ্যাঁ কি কিনবা তুমি আহমদ এই হারিয়া খন কিনবা বলে হারিয়া ও সাফারি হারিয়া কিবা তা ভাবিছ সাফারি লম নেকি ঠিক আছে সাফারি সাফারি আপে কি কিনবে মই সাব লাগব হাই তুলন মিলাই গিনে সাব লাগব মই Bye bye. বেলেগ গাড়ীটো ইমানে ইমানে স্মুথ পাই আছো নহয় মই মানে ভৰি দিব এক্সেলেট কৰিবৰ কাৰণে মানে ভয় লগা হৈ আছে মানে ইমানে স্মুথ একদম স্পীড ব্ৰেকাৰ একো গমে নাপালো আৰু এতিয়া কম স্পীডত চলাম কাৰণ তেতিয়া নতুন গাড়ী ফাস্ট সার্ভিসিং যাব লাগিব আগৰ দৰে ভুল নকৰো একদম মানে 2000 কিলোমিটাৰ লাগি একদম লাহে লাহে চলাম রাইট আহি আছে লাহে লাহে এটা রাইট আছে নিউ রাইট আহি যাব ঠিক আছে পিছফালে আমাৰ আছে কুইডো মানে কপিলৰ মা ইফালে আমাৰ এটো ইন্ট্ৰোজিটা এইটো দেৱতা আমাৰ আজি ভিডিওটো সৰু হ'ব কিন্তু মজা হ'ব এটা যাত্ৰা আমাৰ খানা ফাস্ট তেল দিব ভাল তেল ফাস্ট তেল দিব দুনিয়া 1510 টকা আছে না কি ধাপ দিবি জায়গা ওয়া গমনক ডিজেল হোটেল মাসে না এভারেজ মাত্র 8 দেখায় আছে 8 46 রিডলো এইটা আমার পার্টনার ইসপারে আইছে নিউজ লাই আছে নিউজ আমার ইনোটে কত বকল গল দেবতা না হওয়া লাগে স্পেশাল মানে করি আছে বিরিয়ানি খাবো বলে ভাত না খাই খাওয়া দস্ত মাও অমিত মই খাবার রেডি এটু Bye bye. 15.5 দেখা আছে ফাস্ট ট্রেন নিকন গাড়ি দি কত লাগি আছে গাড়ি কত লাগে এই বহুত মজা মজা না বহুত মজা আই লাহি পালো ঘর কত দিন তোর মুরত এটা বিরাট লাহে লাহে আছে আর এভারেজ মাইলেজ 17 প্লাস সুই দিছে লাহে লাহে আছে এটা মিনিমাম স্পিড মেন্টেন করে আমরা কতখিনি কম বাৰো গঙ্গার পানি এই ইনকি কাকি গোরে ফিলিং গুড আ কেনে কে আন বাইকখন আহি গেল ঘৰৰ ভিতৰত এইবিলাক গুলাই দি এনেকৈ কাটি থোৱা গৈছে আগটো ওলাই থাকে বাহিৰত গাড়ী ফাইনেলি ঘৰৰ এটা ছেকেণ্ড গেৰেজত সোমালে কাৰণ ফাৰ্ষ্ট গেৰেজত ডাঙৰ গাড়ীখন আছে ছেকেণ্ড গেৰেজত ইটো গেৰেজত মানে ষ্ট'ৰুমো আছিলে দুটা ষ্ট'ৰুম এটা ষ্ট'ৰুমত স্কুটি ইটো ষ্ট'ৰুমত মানে স্কুটি আৰু বাইকখন থাকে কিন্তু কি হ'ব এইটো গাড়ীখন থ'ব লগা হৈ গ'ল কাৰণ শিল বৰষুণ আহিব পাৰে তো গাড়ীখন ইয়াতে ভৰাই দিলোঁ এইটো গেৰেজ এটা বনাব লাগিব এতিয়া লাহেকৈ পূৰা বৰষুণ
বৰষুণ বৰষুণ বৰষুণ বৰষুণ বৰষুণ তেনেহ'লে বহুত ভাগৰি গৈছোঁ, ফটোজ বিলাক আপলোড কৰিব লাগিব আৰু সেয়াই আৰু ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিম আৰু ৰাতিপুৱা এণ্ড কৰি দিম ভিডিঅ'টো, কিবা ক'ব লগা থাকিলে ক'ম আৰু ভাগৰি গৈছোঁ, গাড়ীৰ বেলেগ ভিডিঅ' বনাম আৰু বহুত এক্সাইটেড, ভালো লাগিলে। তো আপোনালোকে ভিডিঅ' চাই কেনেকুৱা পালে, টিয়াগো ল'ব খোজে ল'ব পাৰে, হেভি বাজেট খানা হয় একদম, মানে বাজেট এটা বাজেট ফ্ৰেণ্ডলি কাৰ হয় আৰু সকলোখিনি বস্তু থাকে আৰু। কাপোৰ কানি সকলো ভিজি গৈছে একদম, চুলি তুলি বৰষুণ আহি আছে, বৰষুণ আহি আছে, বৰষুণ আহি আছে। দেউতাই অলপ হেল্প কৰিলে, মা অলপ হেল্প কৰিলে, বা অলপ হেল্প কৰিলে, গাড়ীখন কোনোমতে ঘূৰালোঁ, কাৰণ জেগাটো বহুতে কনজাষ্টেড হয়, বহুতে কনজাষ্টেড হয়, উপায় নাই কাৰণে সেইটো গাড়ীত ঘূৰালোঁ। এতিয়া ভগৱানতে অলপ সেৱা কৰি লওঁ, কৰিলোঁ ফাইলবিলাক বেকআপ কৰিব লাগে, ফটো কেমেৰা দুটা আছে ইয়াতে, এতিয়া বেলেগ ৰিপৰ্ট আছে, ইখন হ'ল মোৰ 1.0, ইখন হ'ল স্কুটি, ইখন হ'ল মোৰ 2.0, ইখন মোৰ বাইকখন, ইখন হ'ল 3.0, আৰু সকলোতকৈ শেষত হ'ল ইখন হ'ল মোৰ 4.0। ঠিকে আছেনে? এইকেইখন হ'ল মোৰ কালেকশ্যন। নতুন টিয়াগৰ বেলেগ বেলেগ ছিৰিজ ভিডিঅ' আহি থাকিব, আপোনালোকে চাই থাকিব, ইয়াৰে ছিৰিজ আহি থাকিব, ছিৰিজ বনাম মই টিয়াগৰ ওপৰত, ক'ত ক'ত যাওঁ, কি কি যাওঁ, সকলোখিনি চাই থাকিব, আৰু কিমান মাইলেজ পালে কি বলো, কালি ভাল মাইলেজ পাইছোঁ দেখাইছোঁ, আজি কিবা দেখাই গম নাপাওঁ সেইটোৱে। তেনেহ'লে বাই বাই, এইটো এল ই ডি লাইটটো ডেইলি ইউজ কৰি থাকোঁ যে, এইটো ভিডিঅ' লাগিলে কমেণ্টত জনাব। ঠাই এই ৰাস্তা কাষৰবিলাক জংঘল কাটি দিব লাগিব এতিয়া, কাৰণ ডাকৰো গাড়ীখন লাগে। মানে এনেকৈ ল'বা, ৰিলতো দুটা কৰোঁ মানে, অলপ বেছি ৱাইডকৈ ৰাখো, জেগাটো বেছি ৰাখো, তুমি ফ্ৰণ্টৰ পৰা থাকা তেনেহ'লে, সি মুভমেণ্ট কৰি কৈ দিওঁ। দাদা অকণমান পিছাই দিব আপুনি, হওক পিপিনা পিনা লাইক চিনেমা লাইক ষ্টাইল